Reliance Bio Energy logot ahamot compressed biogas sector nirman koribor babe bata tar uddog gorhitular babe biogas or uporot ba bio refinery adi nirman koribor pare tar babe ami aji ekhon memorandum of understanding cabinet e onumodon kore aru poroborti somoyot ei memorandum of understanding or upor bhitti kori ahamot ki dhorone Reliance ফসিল ফুয়েলৰ জাগাত অৰ্থাৎ মাটি তলৰ পৰা উলুৱা তেলৰ পৰিৱৰ্তে গ্ৰীন অইল নেপিয়াৰ আদি গ্ৰাছৰ জৰিয়তে গ্ৰীন অইল বা গ্ৰীন এনার্জি নিৰ্মাণ তেওঁলোকে নিৰ্মাণ কৰিব বা তেওঁলোকে উৎপাদন কৰিব সেই দিশত আমি অধ্যয়ন আদি কৰাৰ বাবে আৰু অসমত কিমান সম্ভাৱনীয়তা আছে তাৰ এটা লেখালেখ উলিয়াবৰ বাবে আমি ৰিলায়েন্সৰ লগত এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং কৰিব খুজিছোঁ যিখন আজি কেবিনেটে অনুমোদন দিয়ে ৰিলায়েন্স বায়ো এনার্জিৰ লগত অসমত কম্প্ৰেছ বায়োগেছ সেক্টৰ নিৰ্মাণ কৰিবৰ বাবে বা এটা তাৰ উদ্যোগ গঢ়ি তোলাৰ বাবে বায়োগেছৰ ওপৰত বা বায়ো ৰিফাইনৰী আদি নিৰ্মাণ কৰিব পাৰে তার বাবে আমি আজি এখন মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিং কেবিনেটে অনুমোদন করে আৰু পরবর্তী সময়ত এই মেমোরেন্ডাম অফ আন্ডারস্ট্যান্ডিং অর উপর ভিত্তি করি অসমত কি ধরনের রিলায়েন্সে ফসিল ফুয়েলৰ জাগাত অর্থাৎ মাটি তলৰ পৰা উলুৱা তেলৰ পৰিৱৰ্তে গ্ৰীন অইল নেপিয়াৰ আদি গ্ৰাছৰ জৰিয়তে গ্ৰীন অইল বা গ্ৰীন এনার্জি নিৰ্মাণ তেওঁলোকে নিৰ্মাণ কৰিব বা তেওঁলোকে উৎপাদন কৰিব সেই দিশত আমি অধ্যয়ন আদি কৰাৰ বাবে আৰু অসমত কিমান সম্ভাৱনীয়তা আছে তাৰ এটা লেখালেখ উলিয়াবৰ বাবে আমি ৰিলায়েন্সৰ লগত এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং কৰিব খুজিছোঁ যিখন আজি কেবিনেটে অনুমোদন দিয়ে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ